তো হে গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো কি খবৰ কৰে আৰু সকলোৰে খবৰ খাতি ভাল। আজি হ'ল আমাৰ ৰঙৰ উৎসৱ হোলী। তো প্ৰথমতে সকলোকে মোৰ ফালৰ পৰা হেপ্পী হোলী। তো সকলোৱে ধুনীয়াকৈ হোলী খেলক, ভালকৈ খেলক, কিপ ছেফ। এতিয়া আছোঁ ঘৰতে, অকণমান পিছত ওলাই যাম, মানে বৰপেটা চাইড যাম। এতিয়া ওলাই আহিলোঁ ঘৰৰ পৰা, চব বুলি যাওঁ, পৰিৱেশ পৰিস্থিতিবিলাক চাব লাভ। তো আমি আহিছিলোঁ চকত পৰিস্থিতি ইমান এটা ভাল নহয়, মানুহে নাই। মই কি চিকচিকা হৈ আছোঁ। বাকী দেখা যাব অলপ দেৰিকৈ বৰপেটা যাই আছোঁ আমি। এতিয়া যাই আছোঁ আমি এটা মিছনত। হেপ্পী হোলী। শনি চুলিৰ কাৰণে ভাল নহয়। অলপ আগতে ইমান ঠগা হৈ আছিলোঁ, মুখত একো ৰং চং নাছিল। আৰু এতিয়া নাকি পইচা মেল নাই, পইচা নাই, আজি পইচা নাই, আজি পইচা নাই। ফাকু দি পইচা লাগে তাহাৰ লগত আমি পইচাই খুজিব লাগে। আমি তাৰ লগত লগে হৈ যাম নেকি, পইচা আছে নাই লগত। আমি ফুল উৎপাত দি যাই আছোঁ আমি বৰপেটা। চাব পাৰে আমাৰ গাঁৱৰ পৰিৱেশ। আমি খেলো হোলী বসন্ত বেলাতে, আমি খেলো হোলী বসন্ত বেলাতে, ফাগুনতে। তো এতিয়া আমি আহি পাইছোঁ বৰপেটা আহি কিনে আমি এতিয়া বাইক পাৰ্ক কৰি লওঁ। বাইক পাৰ্ক কৰি লৈ কিনে আমি যাম বৰপেটা সত্ৰ। আমি আহি পাইছোঁ বৰপেটা সত্ৰ। সেইটো হ'ল বৰপেটা সত্ৰৰ পৰিৱেশ বৰ্তমান। তো দিছ ইজ বৰপেটা সত্ৰ। আমি আহি পাইছোঁ বৰ্তমান বৰপেটা সত্ৰ আহি পাইছোঁ আমি। ডালতে ফাগুনৰে লাগিল নিকুঞ্জ। মানুহৰ ভিৰ নৰ্মেল দিনততো ভিৰে, আজি হোলীৰ কাৰণে ডাবুল ভিৰ। আমি খেলো হোলী বসন্ত বেলাতে। বৰপেটা হোলী, এয়া বৰপেটা পৰিৱেশ বৰ্তমান। এয়া হ'ল ৱৰ্ল্ড ফেমাছ বৰপেটা হোলী। আমি আছোঁ বৰ্তমান বৰপেটাৰ হোলী, বৰপেটা সত্ৰত আছোঁ আমি বৰ্তমান। এয়া হ'ল বৰপেটা সত্ৰৰ পৰিৱেশ। আমি অলপ আগবাঢ়ি আহিলোঁ, আমি গোসাঁইৰ লগত অহা নাই। এয়া পিছপিনে গোসাঁইৰ লগত আহিছে। এয়া হ'ল বৰপেটা সত্ৰ। কেনে লাগছে বৰপেটা আহি? তই আহি পাইছোঁ বৰ্তমান বৰপেটা সত্ৰ। এয়া বৰপেটা সত্ৰৰ পৰিৱেশ বৰ্তমান। আমি খেলো হোলী বসন্ত বেলাতে, ফাগুনৰে লাগিল নিকুঞ্জ বনতে। ফাগুনৰে লাগিল নিকুঞ্জ বনতে, কোকিলে কুহুৰি উঠে বনে উপবনে, তৰুবৰে ডালে পাতে নৱৰহন হানে। এতিয়া বাজিল এটা হাতত, আমি মোটামুটি 3টা মানত যাম, যাই কিনে আমাৰ তাতে ঘৰে ঘূৰক। আহি কেনে লাগছে আমাৰ ভাই বৰপেটাৰ হোলী মেইন, বাকী যায় যিমান নহওক আমাৰ বৰপেটাৰ হোলী মেইন। এয়া বৰ্তমান আমাৰ বৰপেটাৰ হোলীৰ পৰিৱেশ বৰ্তমান বৰপেটা সত্ৰ। এই হ'ল আমাৰ বৰপেটা সত্ৰৰ পৰিৱেশ। চুমি উৰি ফুৰে উলাহতে, ফাগুনৰে লাগিল
নিকুঞ্জ বনতে ৰঙৰে জুই জ্বলিল আজি পলাশৰ ডালতে ফাগুণৰে লাগিল নিকুঞ্জ বনতে আলটিমেট জোস সবরে আলটিমেট জোস আজকে বেট দেখছে না কোচ দিবা জাগা নাই তো এটা আমি ধুনীয়াকৈ ওলালো বৰপেটা সত্ৰৰ পৰা এতিয়া যাওঁ আমি আমাৰ ভৱানীপুৰ সত্ৰত তো তাতে যাই চাওঁ তাৰে পৰিস্থিতিবিলাক কেনে এটা গৈছে আজি পাগলা হৈছে গোটেই এটা তো আমি এটা বৰপেটা সত্ৰৰ পৰা ওলালো এতিয়া আমি ভৱানীপুৰ সত্ৰত যাই কিনে চাওঁ তাৰে পৰিস্থিতিবিলাক কেনে অলৰেডি টেষ্টটো এতিয়া আমি ওলালো ইয়াৰ পৰা বৰপেটা সত্ৰৰ পৰা আমি ওলালো এতিয়া যাওঁ আমি ভৱানীপুৰ সত্ৰ কেনে লাগিল বৰপেটা আহি পুৰা মজা ফিলিং কাৰণ ভৱানীপুৰত বেছি মানুহ নাই বাৰু চব বৰপেটা আহিছে সেইকাৰণে আমি বৰপেটা আহিলোঁ এতিয়া আমি যাইছোঁ আমাৰ ভৱানীপুৰত আমাৰ ভৱানীপুৰ সত্ৰৰ আগত ঘুনুচা মন্দিৰত এয়া গোসাঁই আনিছে এয়া ঘুনুচা মন্দিৰৰ পৰিৱেশ বৰ্তমান বিপিন বিহাৰী হৰি নৱ ঘন শ্যাম ব্ৰজেৰ সৱাৰ সংগে নাচে অবিৰাম তাতে খুটি ফুলে উলাহতে নাচে তালে তালে তো দিছ ইজ আমাৰ ভৱানীপুৰ সত্ৰ আৰু এয়া আমাৰ ভৱানীপুৰ সত্ৰ ইয়াৰ বৰ্তমান গোসাঁই ঘূৰাই কিনে আনিছে তো আমিও আহিছোঁ লগতে তো এতিয়া মূল সত্ৰৰ ভিতৰত ধুনীয়াকৈ গোসাঁই সোমাবৰ কাৰণে চব ৰেডি হৈছে ইয়াৰ আগত মূল গোসাঁই এতিয়া ধুনীয়াকৈ নামঘৰৰ ভিতৰত সোমাবৰ কাৰণে ৰেডি চব পূৰা গোসাঁইৰ লগত আহিছে পূৰা মানে চব ফুল জোচ ফাগুণৰে লাগিল নিকুঞ্জ বনতে ৰঙৰে জুই জ্বলিল আজি তো দিছ ইজ আমাৰ ভৱানীপুৰ সত্ৰ আলতে ফাগুণৰে লাগিল নিকুঞ্জ বনতে ফাগুণৰে লাগিল নিকুঞ্জ বনতে ৰঙৰে জুই জ্বলিল আজি পলাশৰ ডালতে ফাগুণৰে তো এতিয়া আমাৰ ভৱানীপুৰ সত্ৰৰ পৰা আহিলোঁ এতিয়া যাই আছোঁ ঘৰক লগি যাই কিনে গা চা ধুই ধুনীয়াকৈ চাফা হওঁ অৱস্থা দেখছি না গাইজ বহুত হেন হৈছে সৰু চলি বুলি দেখিলে চক খাব গোটেই বহুত ভিডিঅ'টো ষ্টাৰ্টিঙত কেনে চাফা হৈ আছিলোঁ ভিডিঅ'টো ষ্টাৰ্টিঙত আৰু এতিয়া চাওক ভূত মাথাত একেবাৰে বালাই ডিমাই ভাঙি চব চেচ আৰু উৎপাত চব তো এনেকৈ আহি পালোঁ ঘৰ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ এয়া আছিল আমাৰ বৰপেটা বুলি বাৰু বাকী ভিডিঅ'টো চাই যদি ভাল পালে দেন লাইক কমেণ্ট সকলো কৰি দিয়া আৰু যিসকলে নতুনকৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰিলে লগ পাইছোঁ নেক্সট ব্লগত তেতিয়ালৈকে বাই বাই লাভ এণ্ড টেক কেয়াৰ ফাগুণৰে লাগিল নিকুঞ্জ বনতে